মই কৈছোঁ যে মই এটা গধুৰ দায়িত্ব অনুভৱ কৰিছোঁ যে মই এনেকুৱা এটা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰিছোঁ য'ৰ পৰা আমাৰ কংগ্ৰেছ দলৰ শক্তিশালী কণ্ঠ নিজৰ কৰ্মভূমি হিচাপে গ্ৰহণ কৰিছে আৰু নিশ্চয় আমগুৰি গৰিসাগৰ আহিলেই আমি সকলোৱে প্ৰয়াত অঞ্জন দত্তদেৱক স্মৰণ কৰোঁ। গৰিসাগৰ আৰু আমগুৰি টাউনৰ লগত তেখেতৰ এটা বিশেষ সম্পৰ্ক আছিলে। আমাৰ শক্তিশালী দলৰ সভাপতি আছিলে। খুব জোৰদাৰ 2016 চনৰ নিৰ্বাচন সময়ত তেওঁক আমাক নেতৃত্ব প্ৰদান কৰিছিল। অনুভৱী এজন মন্ত্ৰী, আমাৰ পৰিৱেশন বিভাগ কেনেদৰে তেওঁক কি পৰিবহণ বিভাগ কেনেদৰে তেওঁ সলনি কৰিলে নিজৰ কাৰ্যকালত, সকলোৱে আমি এই কথাখিনি মনত ৰাখোঁ আৰু সেইটোৱে আমি নিজৰ জীৱনত গ্ৰহণ কৰিবলৈ বিচাৰোঁ যে এজন ৰাজনীতিবিদে কেনেদৰে নিজৰ মানুহৰ লগত, নিজৰ সমষ্টি মানুহৰ লগত কেনেদৰে সম্পৰ্ক ধৰি ৰাখে, কেনেদৰে মৰম স্নেহ আগবঢ়ায় আৰু সমাজৰ প্ৰত্যেক বৰ্গক কেনেকৈ এটা ঘৰুৱা এটা পৰিৱেশ সৃষ্টি কৰে, ঘৰৰ দৰে, ঘৰৰ পৰিয়ালৰ দৰে যে এটা ব্যৱহাৰ কৰে। আমি এই অঞ্চলৰ পৰা তেখেতৰ দৰে বহু বিভিন্ন আৰু নেতাসকল আমি পাইছোঁ। প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰয়াত হিতেশ্বৰ শইকীয়াদেৱে কথাই কওক, প্ৰয়াত শৰত শইকীয়াদেৱৰ কথাই কওক, প্ৰয়াত মেম্বৰ গগৈ, প্ৰয়াত ৰূপম কুৰ্মী বাইদেউ, আমাৰ নিশ্চয় প্ৰাক্তন সাংসদ বিজয় কৃষ্ণ সান্দিক দেৱৰ কথাও, আজি সকলো আজি এই মহান মহান ব্যক্তিসকলৰ নাম আজি মই স্মৰণ কৰিছোঁ। আৰু জয় পৰাজয়টো জনসাধাৰণে নিৰ্ধাৰিত কৰিব। যোৰহাট লোকসভা সমষ্টিৰ জনসাধাৰণে নিৰ্ধাৰিত কৰিব। আৰু যিদৰে ৰাইজ ওলাই আহিছে, যিদৰে ৰাইজে আমাক আদৰিছে, যিদৰে ৰাইজে উৎফুল্লিত হৈ ওলাই আহিছে, যোৰহাটতে কওক, আজি গোটেই দিনটো আপোনালোকে দেখা পালেই যে ডিমত কিমান মানুহ ওলাই আহিলে। আৰু আজি এতিয়াও সন্ধিয়া সময়ত আমাৰ শিৱসাগৰ নগৰত আমি বিৰোধী ঐক্য মঞ্চৰ ফালৰ পৰা সকলো আমাৰ দলৰ বিভিন্ন দলৰ নেতাসকল ওলাই আহিলে। তো সেইটোৱে প্ৰমাণ কৰে যে এবাৰ যোৰহাটৰ ৰাইজ জিকিব, কোনো ৰাৱণৰ অহংকাৰ নিজিকে। এবাৰ আমাৰ সকলোৱে, আমি বাস্তৱ ৰাম ভক্ত, আমি এবাৰ জিকিবলৈ ওলাই আহিছোঁ। অলপ কেতিয়াবা ৰাজনীতিৰ পৰা যদি অলপ সময় পায় তেতিয়া অলপ বলিউড চিনেমা, অসমীয়া চিনেমাও তেওঁলোকে অলপ স্ক্ৰিপ্টবোৰ লিখিব লাগে। খুব মানে ভাল ভাল তেওঁ কাল্পনিক কথা কৈ থাকে। মই ভাবিছোঁ খুব ভাল এটা পলিটিকেল থ্ৰিলাৰ, পলিটিকেল থ্ৰিলাৰৰ ওপৰত তেওঁ এটা চিনেমা দিয়ক। লাগিলে নিজে তাত তেওঁ যদি এটা কাষ্টৰ ভিতৰত সোমাবলৈ বিচাৰে, নিজে এটা হওক, নিজৰ নিজেই প্ৰডিউচাৰ হওক, পইচাটো অভাৱ নাই, নিজে প্ৰডিউচাৰ হওক, নিজে ডিৰেক্টৰ হওক, নিজে এক্টৰ হওক, খুব ভাল চলিব। মই আহিম চাবলৈ। মঞ্জি ৰাহা ব্লক প্ৰেচিডেণ্ট পুলক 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 গগৈ আমি আপনাদের আলোচনা আছো।
শিব মন্দিরের লগতে আমার আমার